অসমৰ নাট্য জগতলৈ নতুন প্ৰতিভাসমূহক আগবঢ়াই অনাৰ উদ্দেশ্যৰে নামৰূপত এজাক তৰুণ তৰুণীক লৈ আগবাঢ়ি আহিছে নাট প্ৰশিক্ষক কুশল ডেকা। ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ পাঠ্যক্ৰমৰ আধাৰত পদাতিক নাট্যগোষ্ঠী নামৰূপৰ উদ্যোগত যোৱা 3 জুলাইৰ পৰা 27 জুলাইলৈকে অনুষ্ঠিত হৈ থকা নাট কৰ্মশালাত এজাক কণমানি নশিকাৰুৰ মাজত এক ভিন্ন ৰূপত দেখা পোৱা গ'ল বিশ্বনাথ চাৰিআলিৰ যুৱক তথা ৰাষ্ট্ৰীয় নাট্য বিদ্যালয়ৰ নাটৰ কো অৰ্ডিনেটৰ কুশল ডেকাক। নাটকখন আমাৰ প্ৰশিক্ষণ লৈ থকা ল'ৰা ছোৱালীখিনি আমি লৈয়ে কৰিছোঁ আৰু ব্ৰজানন্দ ভূঞা পদাতিকৰ আমি যিমান দিন পাইছোঁ তেখেতে পৰিচালনা কৰি আছে নাটক। এইবাৰ মই প্ৰথমবাৰৰ বাবে শিক্ষাৰ্থী হিচাপে আছোঁ, শিক্ষাৰ্থী পৰিচালক হিচাপে মই আছোঁ। ল'ৰা ছোৱালীখিনি খুব উৎসাহী, তেওঁলোকে চেষ্টা কৰে, খুব কষ্ট কৰিব পাৰে, খুব ভাল লাগিছে ল'ৰা ছোৱালীখিনি লৈ। আশা কৰিছোঁ তেওঁলোকে, আমি সময় খুব কম পাইছোঁ তথাপিতো আমি ভাবিছোঁ এখন সুন্দৰ নাট আমি নামৰূপবাসীক উপহাৰ দিব পাৰিম আৰু ভৱিষ্যতলৈ ল'ৰা ছোৱালীখিনি নামৰূপত তেওঁলোকে নাটকৰ ক্ষেত্ৰত যথেষ্টখিনি ভাল কাম কৰিব আমি ভাবিছোঁ, আমি আশাবাদী। যোনখন নাটক এতিয়া অনুষ্ঠিত কৰা হৈছে সেইখনত আমি অংশগ্ৰহণ কৰিব পাৰি, খুবেই ভাল লাগিছে আমাৰ। আৰু বহুত দূৰৰ পৰা ছাৰহঁতে আমাক ইয়াত শিকাবৰ বাবে আহিছে, বহু কথা যিখিনি আমি নাজানিছিলোঁ সেইখিনি আমি শিকিছোঁ, বহুত ভাল লাগিছে। আৰু আমাৰ মানে ইয়াত কোনো বয়সৰ সীমা নাই, ইয়াত সৰুৰ পৰা ডাঙৰলৈকে সকলো ইয়াত মানে শিকিবলৈ আহে। কণ কণ ভাইটি ভণ্টিহঁতক লগ পাই ভালো লাগিছে, বহুতো মেমহঁতো বহুত মৰমেৰে শিকায় আমাক। আৰু যোনখন নাটক ইয়াত অনুষ্ঠিত কৰা হ'ব 31 তাৰিখে সেইখনৰ বাবে আমি বহুত আশাবাদী। নামৰূপৰ কেইবাগৰাকীও ছাত্ৰ ছাত্ৰীয়ে অংশগ্ৰহণ কৰা এই কৰ্মশালাৰ শেষত মঞ্চায়ন কৰা হ'ব নাট্যকৰ্মী ব্ৰজানন্দ ভূঞাৰ ৰচনা আৰু ময়ূৰাক্ষী মহন্তৰ পৰিচালনাৰে বগা ফিটা 13 নামৰ এখনি শিশুনাট। ছাত্ৰ ছাত্ৰীসকলৰ মাজত এনেদৰে নাট্য প্ৰতিভা বিকাশৰ উদ্দেশ্যে পদাতিক নাট্যগোষ্ঠীয়ে হাতত লোৱা এই প্ৰচেষ্টাৰ শলাগ লৈছে নামৰূপৰ সাংস্কৃতিক মহলে। নামৰূপৰ পৰা ধ্ৰুৱজ্যোতি সন্দিকৈ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট।